হয় বন্ধুসকল আপোনালোকক আছাম আপডেট ইউটিউব চেনেলটোলৈ স্বাগতম জনালোঁ অল আছাম জব মেলা টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ জব মেলা মুকলি হৈ আছে আজিয়েই হ'ব জব মেলা সোনকালে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰক আৰু আজিয়ে নটা বজাৰ পৰা সন্ধিয়া ছটা ত্ৰিছ বজালৈ অনুষ্ঠিত হ'ব আৰু যিসকলে ৰেজিষ্ট্ৰেশ্যন আগতে কৰিছে সেইসকলো যাব পাৰিব আৰু যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰা নাই সেইসকল যাব নোৱাৰিব আপোনালোকে সেইকাৰণে অতি সোনকালে ৰেজিষ্ট্ৰেশ্যন কৰিলেও কাজিয়ে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আজিয়ে ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই আপোনালোকে যাব পাৰিব গতিকে ভিডিঅ'টোত আমি সকলোখিনি কথা আলোচনা কৰিম ভিডিঅ'টো চাই থাকিব শেষলৈকে তেতিয়াহে বুজি পাব ভিডিঅ'টো শেষলৈকে চাই থাকিব বন্ধুসকল এধা নাচাব তেতিয়াহে সকলোখিনি কথা বুজি পাব শিক্ষা মন্ত্ৰালয় ভাৰত চৰকাৰ বৰ্ড অব প্ৰেক্টিকেল ট্ৰেইনিং পূব অঞ্চল বিনামূলীয়া পঞ্জীয়ন আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব যোৱাৰ আগতে শিক্ষা মন্ত্ৰালয় উচ্চ শিক্ষা বিভাগ ভাৰত চৰকাৰ কেৰিয়াৰ গাই গাইডেঞ্চ এণ্ড প্লেচমেণ্ট চেল সন্দিগৈ গাৰ্লছ কলেজ গুৱাহাটীৰ সৈতে সংগতি ৰাখি এপেণ্টিছিপসহ চাকৰি মেলা আপোনালোকে দেখিছে এপেণ্টিছিপসহ চাকৰি মেলা মুকলি হব আজি আঠাইছ ফেব্ৰুৱাৰী দুহেজাৰ চৌবিছ তাৰিখে পঞ্জীয়নভুক্ত বাবে ৱাক ইন ইণ্টাৰভিউ সময় বজাৰ পৰা বিয়লি ছয় বজালৈ যদি ৰেজিষ্ট্ৰেশ্যন কৰিছে সেইসকলে পাৰিব ওয়াক ইন ইণ্টাৰভিউত যাবলে ৰেজিষ্ট্ৰেশ্যন আজিও কৰিব পাৰিব আজিও কৰি আপোনালোকে যাব পাৰিব ৱাক ইন ইণ্টাৰভিউৰ কাৰণে আৰু ৰেজিষ্ট্ৰেশ্যন কৰিহে যাব নকৰাকৈ ৱাক ইন ইণ্টাৰভিউত যাব নোৱাৰিব স্থানটো দিয়া আছে দেখিলে আপোনালোকে লোকেশ্যনটো হেন্ডিক বালিকা মহাবিদ্যালয় দীঘলী পুখুরি পশ্চিম গুৱাহাটী সাত আঠ এক শূন্য শূন্য এক অসম এইটোৱে দেশলৈকে যাব আপোনালোকে আৰু যোগ্যতা কি কি লাগিব চাই লওক অভিযান্ত্ৰিক আৰু প্ৰযুক্তিবিদ্যাত স্নাতক আৰু ডিপ্ল'মা আৰু সাধাৰণ প্ৰৱাহ যেনে বি এ বি এছ চি বি কম ইত্যাদি দুহেজাৰ ঊনৈছৰ পৰা দুহেজাৰ তেইছ চনৰ ভিতৰত উত্তীৰ্ণ হ'ব লাগিব খনন বাদে সকলো শাখা বৈধ চূড়ান্ত বৰ্ষৰ মাৰ্কশ্বীট উত্তীৰ্ণ প্ৰমাণ পত্ৰৰে স্বীকৃতিপ্ৰাপ্ত প্ৰতিষ্ঠান বিধিগত বিশ্ববিদ্যালয়ৰ পৰা উত্তীৰ্ণ হোৱা এবছৰ বা তাতকৈ অধিক সময়ৰ কৰ্ম অভিজ্ঞতা নথকা মানে আপোনালোকে এক্সপিৰিয়েঞ্চ নাথাকিলেও পাৰিব আপোনালোকে এক্সপেৰিয়েঞ্চ নহ'লেও পাৰিব যাবলৈ ৱৰ্কিং ইণ্টাৰভিউ দিবলৈ খালী অভিযান্ত্ৰিক আৰু প্ৰযুক্তিবিদ্যাত স্নাতকৰো ডিপ্ল'মা থাকিব লাগিব আৰু বি এ বি এছ চি বি কম কৰা হ'ব লাগিব মানে দুহেজাৰ ঊনৈছৰ পৰা দুহেজাৰ তেইছ চনৰ ভিতৰত পাছ কৰা হ'ব লাগিব গুৰুত্বপূৰ্ণ কথা প্ৰাৰ্থীসকলে চি বি ৰকপিৰ লগত লৈ আহিব লাগিব মানে চি বি ৰিজিউম বা বায়'ডেটা আপোনালোকে দুখন লৈ যাব আনুষ্ঠানিক সাজ পোছাক পচন্দ কৰা হ'ব মানে যদি আপোনালোকে প্ৰফেচনেল ড্ৰেছত যায় তেতিয়া পচন্দ কৰা হ'ব মানে প্ৰেফাৰেঞ্চ দিয়া হ'ব জেৰক্সৰ সৈতে সকলো নথি পত্ৰ আৰু যোৱাৰ আগতে ঘৰতে সাক্ষাৎকাৰ অনুশীলন কৰিব লাগিব যোৱাৰ আগতে প্ৰেক্টিচ কৰি যাব লাগিব ঘৰতে যিকোনো স্নাতকে আবেদন কৰিব পাৰিব যিকোনো গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে কোনো ষ্ট্ৰীম নালাগে ছায়েঞ্চ কমাৰ্চ আৰ্টছ সকলোৱে এপ্লাই কৰিব পাৰিব কোনো যোগদান মাচুল বিনামূলীয়া নামভৰ্তি নাই কোনো যোগদান মাচুল দিব নালাগে ইয়াৰ কাৰণে বিনামূলীয়া নামভৰ্তি নাই পঁচিছ হাজাৰ মাহলৈকে ষ্টাইপেড উপাৰ্জন কৰিব পঁচিছ হেজাৰ টকা পাব মানে প্ৰতি মাহে দৰমহা এপ্ৰেণ্টিছিপ প্ৰশিক্ষণ সম্পূৰ্ণ কৰাৰ পিছত ঊনাশী স্থায়ী হ'ব সফলতাৰে সম্পূৰ্ণ কৰাৰ পিছত এবছৰৰ চাকৰি অভিজ্ঞতাৰ সমতুল্য চাৰ্টিফিকেটক প্ৰফিচিয়েঞ্চি চি অ' পি লাভ কৰিব যোৱা পাঁচ বছৰত উত্তীৰ্ণ হোৱা ছাত্ৰ দেখিলে আপোনালোকে এপ্ৰেণ্টিছিপ সহ চাকৰি মেলা কেনেকুৱা ধৰণৰ হ'ব কি কি যোগ্যতা লাগিব ইয়াৰ কাৰণে কেনেকুৱা ধৰণৰ ট্ৰেইনিং হ'ব আপোনালোকে ভালকৈ চাই ল'বলৈ হ'লে ডিছক্ৰিপশ্যনলৈ আহিব তাতে এডভাৰটাইজমেণ্ট ডিটেইলছ পাই যাব আপোনালোকে চাই ল'ব আৰু ইয়াৰ কাৰণে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈও লিংক ডিছক্ৰিপশ্যনত উপলব্ধ থাকিব আপোনালোকৰ যিসকল ইণ্টাৰেষ্ট হয় এডুকেশ্যন কোৱালিফিকেশ্যন মিলে আৰু আপোনালোকে যদি আজি যাম বুলি ভাবে যিহেতু আজি হ'ব ৱাক ইন ইণ্টাৰভিউটো আজিয়ে ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু আজিয়ে ৱাক ইন ইণ্টাৰভিউ হ'ব যিসকল ইণ্টাৰ্ছ হয় আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব কৰিবলৈ যাব আৰু মই আপোনালোক আপোনালোকক লোকেশ্যনটো কৈয়ে দিলোঁ সকলোখিনি ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে ভিজিট কৰিব ডিছক্ৰিপশ্যন ডিছক্ৰিপশ্যন ভিজিট কৰিলে সকলোখিনি পাই যাব গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি কিবা অসুবিধা হয় ইয়াতে ইমেইল আৰু ফোন নম্বৰ দিয়া হৈছে আপোনালোকে সুধি ল'ব পাৰে দেখিছে আপোনালোকে ফোন নম্বৰ এটা ইমেইল এটা দিয়া আছে আপোনালোকে সুধি ল'ব কিবা অসুবিধা পালে গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো লাইক কৰিব এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ আমাৰ আছাম আপডেট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় অসম